नमस्कार बंधु बान्धवी आपनलोगक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी श्रीकृष्णर ए बाणीटी खूबे गुरुत्वपूर्ण मनलै शांति आहे तारे दुटामान कथालै आपनलोगर ऊरत उपस्थित हैछो। बंधु बान्धवी समयक स्तब्ध करि भगवान श्रीकृष्णय अर्जुनक कैछिल जे आत्मार मृत्यु नहय मानुहर शरीररहे मृत्यु हय। जेतिया कुरुक्षेत्र युद्धत अर्जुने पितामह भीष्मक बध करिबलै कुंठाबोध करिछिल तेतिया श्रीकृष्णय अर्जुनक कैछिल जे आत्मार मृत्यु नाय एई पृथिवीलै आहिले जीवर एदिन मृत्यु हुआटो निश्चित कारण समय तेओक मृत्यु काखलै लै जाय। समय गतिशील आरु समय সকলোকে জন্মৰ পৰা বিদ্ধা অৱস্থালৈ লৈ যায়। এই দুদিনীয়া জীৱনত অহংকাৰ কিয় উচ্চ নিচ কিয় ধৰ্ম বুলিবলৈ এটাই হোৱা উচিত মানৱ ধৰ্ম। বিপদত পৰাজনক সহায় কৰিব লাগে ভোকাতুৰক খাদ্য দিব লাগে নিৰ্বস্তজনক বস্ত্ৰ যোগান ধৰিব লাগে এয়াই হৈছে মানৱ ধৰ্ম। কাৰোবাক অপমান কৰাৰ আগতে নিজে কি সেয়া চোৱাটো উচিত। ইতিহাস সাক্ষী আছে মানুহৰ অহংকাৰ মানুহৰ পতনৰ কাৰণ। অহংকাৰৰ বাবে কৌৰৱ ধ্বংস হৈছিল বুদ্ধিৰ বাবে পাণ্ডৱৰ জয় হৈছিল সত্য সদায় জয়। সময়ক কোনেও হাতৰ মুঠিত ৰাখিব নোৱাৰে এয়া অসম্ভৱ। সময় কাৰোলৈ নৰয় আত্মা সদায় পৰম আত্মাৰ লগত মিলিত হয় গতিকে সকলো জীৱৰেই মৃত্যু নিশ্চিত নিজক মৃত্যুৰ পৰা বচাব কোনেও নোৱাৰে। আমি অহংকাৰ কিয় কৰোঁ নিজৰ শক্তিক লৈ নিজৰ জ্ঞানক লৈ ধন সম্পত্তি আনক তুচ্ছ জ্ঞান শক্তিক লৈ অহংকাৰ মুখ্যয় কৰে কাৰণ যেতিয়া শৰীৰ অৱসৈ আহিব যেতিয়া চকুৰে নেদেখা আৰু কাণেৰে নুশুনা হবা যেতিয়া মৃত্যুৰ ক্ষণ গণিবা তেতিয়া এই শক্তি তোমাৰ ক'ত যাব। জ্ঞানক লৈ অহংকাৰ নকৰিবা কাৰণ পৃথিৱীৰ কোটি কোটি কথাৰ ভিতৰত তুমি আপুনি যিমান জানে সেয়াই মাথো সাধাৰণ। সাগৰৰ পানী জানো খাই শেষ কৰিব পাৰিব ঠিক সেইদৰে জ্ঞানো একেই। জ্ঞান অৰ্জন কৰি কেতিয়াও শেষ কৰিব নোৱাৰি ধন সম্পত্তিক লৈ অহংকাৰ কৰি কি লাভ। মানুহ এই পৃথিৱীলৈ খালী হাতেৰে আহে আৰু যেতিয়া উভতি যায় তেতিয়াও খালী হাতেৰে যায় গতিকে এই দুদিন সময়ত অসীম ধন সম্পত্তিৰ গৰাকী হৈ অহংকাৰ কৰি কি লাভ। আপোনাকো কবৰ নাইবা জ্বলাই দিব আৰু দুখীয়াজনকো সেই একেই কৰিব। আনক তুচ্ছ জ্ঞান নকৰিবা সেই ভুল কৌৰৱে কৰিছিল আৰু ফল হাতে হাতে পালে। সাধ্য অনুসাৰে মানুহক সহায় কৰাটো উচিত মানৱ ধৰ্মই পৰম ধৰ্ম। এইবোৰ উচ্চ নিচ আদিত একো নাই। আজিলৈ ইমানেই ধন্যবাদ।